হেল্ল' ফ্ৰেণ্ডছ, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই চিৰা ভাজি ৰেচিপিটো শ্বেয়াৰ কৰিম। এই চিৰা ভাজিটো আমি কম বেছি ঘৰত খায়ে থাকোঁ চবে, কিন্তু বহুতেই গম নাপায় এইটো যে আমি ঘৰত ইজিলি বনাব পাৰোঁ। তো সেইটো কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এই চিৰা ভাজিটো ৰাতিপুৱা চাহৰ লগত বা ইভিনিং চাহৰ লগত খাবলৈ বহুত ভাল লাগে। তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ কাৰণে মই ইয়াতে চিৰা লৈছোঁ আৰু চিৰাটো মই পাতলটো ইউজ কৰিছোঁ। আপুনি বিচাৰিলে মোটাটো ল'ব পাৰে, কিন্তু এই ৰেচিপিৰ কাৰণে পাতল চিৰাটো বেছি খাবলৈ টেষ্টি। আৰু চিৰাখিনি যিখিনি সৰু পাৰ্ট আছে, পাৰ্টখিনি মই গুচাই লৈছোঁ। লগতে মই 1 বাটি চীনাবাদাম লৈছোঁ আৰু আধা বাটি চানা দালি লৈছোঁ আৰু কেইটামান শুকান জ্বালা লৈছোঁ আৰু নৰসিংহৰ পাত লৈছোঁ কেইটামান। এতিয়া মই কেৰাহীতে তেল অলপমান দি দিছোঁ আৰু তেলটো যেতিয়া ভালকৈ গৰম হোৱালৈকে ৰখিছোঁ। আৰু মই যিহেতু তেলত ফ্ৰাই কৰিম, সেইটো কাৰণে এইটো চেকনি ইউজ কৰিছোঁ। তেলটো পুৰা গৰম হৈ যোৱাৰ পিছত মই এনেকৈ চেকনিত অলপ অলপকৈ দি দিছোঁ। এনেকৈ কৰিলে কি হয়, আমাৰ তেলত মানে হেৰিখিনি নাযায়, চিৰাখিনি নাযায় আৰু উঠোৱাত মানে অসুবিধা নহয়। আপুনি যে ডাইৰেক্ট তেলত দি দিয়ে চিৰাখিনি, হ'লে কি হ'ব, মানে তেলৰ পৰা উঠোৱাত বহুত প্ৰব্লেম হয়। মই চবখিনি চিৰা এনেকৈ ফ্ৰাই কৰি লৈছিলোঁ আৰু যেতিয়া চিৰাখিনি ফ্ৰাই কৰিব, তেতিয়া গেছৰ ফ্লেমটো হাই ৰাখিব। যদি আপুনি গেছৰ ফ্লেমটো হাই ৰাখে, তেতিয়া চাব চিৰাখিনি দিয়াৰ লগে লগে পূৰা ফুলি গৈছে। আৰু বাকী বস্তু ফ্ৰাই কৰাৰ টাইমত গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখি দিব। এতিয়া মই চীনাবাদামখিনি ফ্ৰাই কৰি লৈছোঁ আৰু গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখিছোঁ। যদি বেছি হাই ফ্লেমত ৰাখে, হ'লে ওপৰৰ লেয়াৰটো পূৰা পুৰি যাব আৰু খাবলৈও তিতা তিতা লাগিব। আপুনি যদি ল' ফ্লেমত ফ্ৰাই কৰি থাকে, চাব ভিতৰৰ যিটো পাৰ্ট আছে সেইটো মানে কেঁচা কেঁচা স্মেলটো নাহে। এনেকৈ মই ফ্ৰাই কৰি লৈছিলোঁ। আপুনি বিচাৰিলে ইয়াতে কাজু বা কিচমিচ দিব পাৰে। এইটোৱে আৰু অলপ বেছি মানে ইয়াৰ সোৱাদটো বঢ়াই দিয়ে। মই আকৌ এইখিনি দিয়া নাছিলোঁ। এতিয়া মই চানা দালিখিনি ফ্ৰাই কৰি লৈছোঁ। মানে গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখি এনেকৈ ফ্ৰাই কৰি লৈছিলোঁ। আপোনালোকে নিজৰ চইচ অনুযায়ী নিজৰ বস্তুবোৰ ইয়াতে এড কৰিব পাৰে। আপুনি বিচাৰিলে অনলি চিৰাটোও খাব পাৰে এনেকৈ ভাজি পিনে, নহ'লে কিছুমান এনেকৈ দালি বা বাদাম এনেকৈ এড কৰিব পাৰে, নহ'লে এইবিলাক স্কিপো কৰিব পাৰে। যদি আপোনালোকে মোৰ ভিডিঅ'বিলাক ইউটিউবৰ পৰা চাই আছে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব, যাতে মোৰ এনেকুৱা নতুন নতুন ৰেচিপিৰ ভিডিঅ' আপোনালোকে পাব পাৰে। আৰু যদি ফেচবুকৰ পৰা চাইছে, তেন্তে মোৰ পেজটো ফ'ল' কৰি দিব। চবখিনি বস্তু মই এনেকৈ ফ্ৰাই কৰি লৈছোঁ। তো এবাৰ দেখাই দিছোঁ মই ইয়াৰ ক্ৰিস্পিনেছটো। চিৰাখিনি কিমান ক্ৰিস্পি হৈছে, হাতেৰে পূৰা মুঠা মাৰি দিলে পূৰা ভাঙি গৈছে। এইটো চাওকচোন। এতিয়া মই বাচন এখনত লৈছোঁ ঢালি, যাতে ভালকৈ মিক্স কৰিব পাৰি। আৰু মই দুটা প্ৰকাৰে বনাইছিলোঁ, এটা নৰ্মেল ৰাখিছিলোঁ আৰু এটা মছলা এড কৰিছিলোঁ। আপুনি বিচাৰিলে এনেকৈ নৰ্মেলো খাব পাৰে, নহ'লে মছলা এড কৰি খাব পাৰে। মই আধাখিনিত মছলা এড কৰিছিলোঁ আৰু আধাখিনি এনেকৈ নৰ্মেল ৰাখি দিছিলোঁ। আৰু এটা কথা ইয়াতে কৈ থৈ দিওঁ, আপুনি চিৰাখিনি ষ্ট'ৰ কৰোঁতে সদায় ঠাণ্ডা কৰিহে ষ্ট'ৰ কৰিব, গৰমে গৰমে ষ্ট'ৰ নকৰিব। এতিয়া মই মছলাখিনি এড কৰি দিছোঁ। মছলাখিনিত মই ইয়াতে অলপমান হালধিৰ গুড়া আছিলে আৰু শুকান মৰিচৰ গুড়া, লগতে মই অলপমান নিমখ দি পিনে মিক্স কৰি লৈছোঁ। এইটো চাওকচোন, এইখিনি মোৰ মছলাদাৰ আৰু এইখিনি নৰ্মেল ৰাখি দিছোঁ। দুটাই খাবলৈ বহুত টেষ্টি আছিলে। দেখিলেই নহয় কিমান কম সময়ত আমাৰ গৰম গৰম চিৰা ভাজি ৰেডি হৈ গ'ল। আপোনালোকে ইয়াক চাহৰ লগত পৰিৱেশন কৰিব পাৰে। ৰেচিপিটো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই। থেংক ইউ। আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ত। তেতিয়ালৈকে চবে ভালে থাকিব। বাই বাই।